বিস্ময় মুনিবৰ উপদেশে চলে ঋষি তত্ত্বই উপদেশ কহি ধ্ৰুৱ কহি শান্ত পূৰ্বাপৰ শুন শুন শিশু তহি উপদেশ কহো মই যথাবৃত শাস্ত্ৰ ব্যৱহাৰ যি কালৰ যেন কৰ্ম যি কালৰ যেন ধৰ্ম যি কালৰ যেন অধিকাৰ ৰামে সম্প্ৰতি তুহুৰ বাপ তপোবনে চলিবাক যুগহে নেদেখোঁ আমি মোৰ বাক্য শুন বাপ এৰ হবে মন তাপ উলটি গৃহক যাহ তুমি ৰাম শিশু সংগে কৰি লীলা কন কলাতি মধিলা খেলি বুলি থাক নিজ ঘৰ তই শিশু মাটি খায় জিকি যেন নবলয় কিবা মানয় অপমান তোৰ ৰামে যদি মানয় অপমানে সুখ দুখ মানা মনে সিও নিজ অজ্ঞানীৰ কৰ্ম শুভা শুভ কৰ্ম ফলে সুখ দুখ দুয়ো মিলে সমস্তে প্ৰাণীৰ এহি ধৰ্ম হয় কোনে কাক দুখ দেৱ দুখ কোনে বাকৰ আবে সুখ কোনে কৰি আছে অধিকাৰ যত দেখা চৰাচৰ কেহু নোহে স্বতন্ত্ৰ ফলদাতা ঈশ্বৰ হবাৰ হেন জানি জ্ঞানীগণে স্বীকাৰ নকৰে মনে সুখ দুখ দুহাংকুল ভিহিয়া মিলাৱে ঈশ্বৰ ইচ্ছা সুখ দুখ দুয়ো মিছা যথা লাভে থাকে তুষ্ট হুয়া ৰামে যদি শতবাদ কৰি মায়াৰে বচন স্মৰি মাধৱক আৰাধিবে চাখ ইটো বান পন্থ ধৰ্ম মুনিৰ দুষ্কৰ কৰ্ম কিবা জানি কৰ ৰামে তপোবনে মুনিগণে আৰাধিনী চলমনে কোটি জন্ম নপাৱয় যাক তই আতি শিশুমতি নজানি ভকতি তুতি কেন মতে আৰাধিবি কৃষ্ণ দুলৰি হে ভোহে নকৰাৰ মোৰা বল ধৰ পালতি ঘৰত চল তপস্যা কমতি নকৰ ব্ৰতি যাৱে নোহে বুদ্ধি বল ৰাম ৰাম আচন্ত ঈশ্বৰ তিনি লোকৰ সুখ দুখ ফলদাতা কৃষ্ণ নাহি ভেদ জ্ঞান সবাতে সমান জগতৰে পিতা মাতা জানি মনে মানয় অপমান সবাতে হৈবে সমান উত্তমত প্ৰীতি সমানত ৰতি অধমত দয়া দান ৰাম শত্ৰুত মিত্ৰত প্ৰাকৃত লোকত সমভাৱে আচৰিবে কৃষ্ণ নিজ কৰ্ম ফলে সুখ দুখ মিলে তাহাকো মনে নলৈবে নাৰদৰ বাণী ধ্ৰুৱে শুনি বোলান্ত অনু প্ৰণামী
তজোদৰ খন দেৱৰ দুৰ্লভ ভাগ্যকে দেখিলো আমি ৰাম তোমৰা হবৰ দেশ ভ্ৰমিবাৰ কোনো প্ৰয়োজন নাই হৰি গুণ গাই ফুৰা বিনা বাই জগতকে প্ৰৱৰ্তাই যেন আদিতৰ কোন কাৰ্য নাৰী তথাপিও থিৰমতি লোকৰ কল্যাণ কৰি সৰ্বকাল ফুৰা মাত্ৰ দিনে ৰাতি ৰাম ৰাম মোক কৃপা মনে কহিলায়া পোনে যতে কবুধ সাক্ষাতে কৃষ্ণ কিন্তু মোৰ হৃদি আছে জাতি ভেদি সুৰু চিৰ বাক্যাঘাতে আমি ক্ষত্ৰ জাতি কোধ পৰ আতি সহজে দাৰুণ হিয়া মোৰ যেন মন কহু প্ৰয়োজন তাৰে উপদেশ দিয়া ৰাম ৰাম পিতৃ পিতা মহে যাক নাহি পাৱে ত্ৰৈলোক্যতে উত্তকৃষ্ট জাতয় অধিকাৰ নাহিকে কাহাৰ হেনয় স্থান বিশিষ্ট তাকে লক্ষ্য কৰি আৰাধিব হৰি কহিও গুৰু পায় ধৰ্ম অৰ্থ কাম মুখ্য প্ৰয়োজন একোতে নাহিকে দায় ৰাম তাকে যেন মতে পাইবু অব্যাহতে দিও কুটাৰ উপায় আমি ভাগ্যহীন মায়া পৰাধীন কি কৰিবু ঘৰে যায় ধ্ৰুৱৰ গোচৰ শুনি মুনি বৰ আতি প্ৰীতি মন ভৈলা স্নেহে হাসি হাসি কুমাৰ কচাই নাৰদে বুলিবে লইলা শুনাস ভাষদ ভাগৱত পদ চতুৰ্থ স্কন্ধৰ কথা কৃষ্ণৰ চৰণ চিন্তে যি দুজনে তাৰ জন্মনুহি বৃথা রামে শ্রী বিষ্ণু ভারতী বুলন্ত সম্প্ৰতি কলিত ধৰ্ম প্ৰধান হৰি গুণ নাম শ্ৰৱণ কীৰ্তন বিনে ধৰ্ম নাহি আন কৃষ্ণ যেন জানি মনে সবে সাৱধানে কৃষ্ণ কথা শুনি পাপ শৌক ক্ষয় পুণ্যৰ উদয় ৰাম কৃষ্ণ বুলি হৰি ৰাম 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 কৃষ্ণ পৰম জপত নাৰদে বোলে শুনা ৰাজা ৰত্নয় পূৰ্বে উপদেশ যেন দিল তোমাৰ ৰাম তাত পৰে উপদেশ নাহিয়ান কৃষ্ণ মায়া তুত কহু বাপু শুন সাৱধান ধৰ্ম অৰ্থ কাম মুখ্য সিদ্ধি যত অবে সিদ্ধি হুৱে যাৰ চৰণ হে
সেৱাত ওই কপটে ভজাকে না মাধাও বড় পায় শুনাতেৱে কহু বাপ ভজন উপায় যেন মতে হৰি তোত বন বিদিত যেন মতে পাইবি হবে মনৰ বাঞ্ছিত অপন্য নদী যমুনাৰ তীৰ দেখাই খ্যাত মধুবন নামে এক বন আছে তাত হঠাৎ পৰে আৰু পুণ্য ক্ষেত্ৰ নাহিয়ান জাত সৰ্বকালে গোবিন্দৰ অধিষ্ঠান সেই বনে থাকি গোবিন্দক আৰাধিবি স্নান কৰি যমুনাত ত্ৰিসন্ধ্যা কৰিবি কুশ কৃষ্ণজিত সুদৰাখ কৰিবি প্ৰাণায়াম কৰি প্ৰাণ মন নিয়মিবি প্ৰণৱ উচাৰি শ্ৰী পক জমধাত প্ৰথমতে কৃষ্ণক চিন্তিবি হৃদয়ত আপোনাৰ সমুখে পিয়া পাছে হৰি ভকতৰ অৰ্থে যিটো আশা মূৰ্তি ধৰি হয় ভকতৰ মনোৰথ সদায়ে পূৰণ জয়ী যেন খোজে তাক সৰ্বদা ৰামে প্ৰসন্ন নহব দন পূৰ্ণ চন্দ্ৰ সম হৰ উন্নত না কাতিল কুসুম সুন্দৰ অৰুণ নয়ন নৱ পংকজ পৰায় সকৰুণ দৃষ্টি যাৰ থাকে সৰ্বদায় ত্ৰিবলীল লিত ভ্ৰুৱ যুগ মনোহৰ ললাতে ও ৰুণময় তিলক সুন্দৰ কপালে কুটিল নীল অলকাৰঞ্জিত মনোহৰ হাস্য যেন বৰিষে অমৃত অৰুণ ধৰ বিম্ব ফলনুহি হৰি দশননি বীৰ যেন নৱ কুণ্ড কৰি সুন্দৰ দুই কৰ্ণ তলে মকৰ কুণ্ডল অমূল্য ৰত্নৰ মণি কিৰীতি উজ্জ্বল হে ৰামে সুন্দৰ ৰচিত কম্বু কণ্ঠ মনোহৰ প্ৰকাশে কৌস্তুভ যেন সূৰ্য প্ৰভাত কৃষ্ণ সিংহবদ্ধ কটিহু বহল বক্ষস্থল হৃষ্টপুষ্ট তুষ্ট দেখি নিতম্ব বহল নৱনীল মেঘ শ্যাম শৰীৰৰ কান্তি
আপাদলম্বিত গলে জলে বৈ জয়ন্তী কৃষ্ণ এহে ৰামে সুবলিত চাৰি বাহু যেন কৰি কৰ শংখ চক্ৰ গদা পদ্ম চাৰি অস্ত্ৰধৰ বক্ষস্থল দাহিনে শিৱতল মপাতি বাম বক্ষস্থলে লক্ষ্মী দেৱী প্ৰকাশতি চৰণৰি ৰেখি সদা থাকা